Hamasor Murabik Hotar Pasoto Israel Akramon of Bahatoase. So bis Gontat Israel Korile hat trick. Revolutionary Gardor Hirkobik Hotta Israeler, Israel Hotta Kore, Aerospace Forcer Odinak Brigadier General Ok, Egotonat, Brigadier General Amir Ali Hajizadeh Mrittohoi, Syria Razdani Damascus or Sorot Hongoritohoi Akramon, Israel Dua Ballistic Aru Cruise Missile Akramon or Arotasil Hajizadeh. ইফালে ইসরায়েলে লেবাননত কৰা আক্ৰমণত নিহত হিজবুল্লাহ জ্যেষ্ঠ সামৰিক সেনাধ্যক্ষ ফুয়াদ সুকার 1983 চনত ফুয়াদ সুকারৰ নেতৃত্বত সংঘটিত হৈছিল ভয়ংকৰ আক্ৰমণ আক্ৰমণত নিহত হৈছিল 241 জন আমেৰিকাৰ মেৰিনৰ মাজডাল সামস উত্তৰ ইসরায়েলত ৰকেট আক্ৰমণৰ আৰত জড়িত আছিল ফুয়াদ যত 12টা কিখৰ মৃত্যু হৈছিল Uttarakhandar Tehrit Bhoyankar Dawar Bisporan Tehrir Ghansali Dawar Bisporanot Mittu Hoy Dujon Koilukor Dawar Bisporanor Pisote Ek Hahakar Poristhiti Srishti Hoy Tehrir Ghansali Dawar Bisporanot Dujon Koiluke Mrittu Khaboti Loy Dawar Bisporanor Folot Srishti Hoy Prochondo Ban Notar Noika Hot Ekhon Dukan Aru Kalvat Utuai Niye Bane Dawar Bisporanot Malana Shakti Prokolpor Bistor Khyoti Panir Probol Khute Utuai Nile Bidyale Griho কেদারনাথলৈ খোজকাঢ়ি যোৱা পথৰ কাষত ভীম বালিৰ সমীপতো দাৱৰ বিস্ফোৰণৰ ফলত হোৱা ভূমিস্খলনত পথটোৰ প্ৰায় 25 মিটাৰ ক্ষতি সাধন হয় সম্প্ৰতি পথছোৱা সাময়িকভাৱে বন্ধ কৰি দিয়াৰ ফলত ভীম বালিত আবদ্ধ হৈ আছে প্ৰায় 200 তীৰ্থযাত্ৰী এনডিআৰএফ এছডিআৰএফ সেনা ৰক্ষী তৎপৰতাত তীৰ্থযাত্ৰীসকলক নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হৈছে অৱশ্যে ভীম বালিৰ দাৱৰ বিস্ফোৰণৰ কাণ্ডত এতিয়ালৈকে কোনো লোক হতাহত হোৱাৰ খবৰ অহা নাই ইফালে নেৰানেপেৰা বৰষুণৰ বাবে মন্দাকিনী নদীৰ জল পৃষ্ঠ বৃদ্ধি হোৱাত গৰিকুণ্ঠ মন্দিৰ খালি কৰি সকলো দৰ্শনাৰ্থী সুৰক্ষিত স্থানলৈ লৈ যোৱা হৈছে ইতিমধ্যে ক্ষতিগ্ৰস্ত লোকৰ লগতে সাহায্য আৰু উদ্ধাৰ অভিযানৰ বুজ লৈছে উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামিয়ে Razdani Dilit Boyankar Kritim Bane Bidhosto Kurise Zonazibon Darahar Burukunor Folot Dilir Bohutai Plabito Hose Kritim Banere Kritim Banofolot Razdani Dilit Tibra Janjotor Shristi Hose Epor Janto Bonto Huese Dilir Bohuke Con Bid Deloy Mohabid Deloy Sorkari Kajaloke Dori Vyoktigoto Kajale Homohu Bonto Kuridia Hose Ban Pani Babe Ekantuloke Pani Utis at Dilit Botobigan Bibage Itimode Red Elar Jarikuris at Dilit Dilir Progoti Modano Dubgoise Kritim Banot বুধবাৰে হোৱা ধাৰাহাৰ বৰষুণৰ পাছতে দিল্লীত অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে লক্ষীমপুৰ আৰক্ষীৰ জালত নকল টকা বনোৱা মেচিন মেচিন সহ জালত পৰিছে দুই হৰবৰাকাৰী লালুক অভিমুখে গৈ থকা অৱস্থাত আটক দুয়োকে হৰবৰাকাৰী দুটাৰ নাম শহৰ আলী আৰু কামাল উদ্দিন এটো মেচিন কি মেচিন হোম থিয়েটাৰ বুলি আমাক কৈ পঠিয়াইছে কোনে পানীয়েই প্ৰাণীৰ প্ৰাণ পানী অবিহনে নাথাকে জীৱকুলৰ কোনো অস্তিত্ব বিশুদ্ধ খোৱা পানী যাতে অসম আৰু ভাৰতৰ প্ৰতিঘৰ পৰিয়ালে লাভ কৰিবলৈ সক্ষম হয় তাৰ বাবে চৰকাৰে ৰূপায়ণ কৰিছে কোটি টকীয়া মেগা প্ৰকল্প কিন্তু গহপুৰৰ কেকুৰিজান 8 নম্বৰ ৱাৰ্ডত যোৱা কেইবা মাহ ধৰি বিদ্যুৎ সংযোগ নথকাৰ বাবে এটুবি বিশুদ্ধ খোৱা পানীৰ পৰা বঞ্চিত হৈছে সাধাৰণ ৰাইজ চাহ শ্ৰমিকৰ বসতিস্থল কেকুৰিজানত চৰকাৰী পানী যোগান আঁচনিত বিদ্যুৎ সংযোগৰ নামত চৰকাৰীভাৱে ধনৰ আবণ্টন দিছিল চৰকাৰে কিন্তু সেই ধন কাৰ্যক্ষেত্ৰত ব্যৱহাৰ নকৰাৰ অভিযোগ ঠিকাদাৰৰ বিৰুদ্ধে অঞ্চলটো দুটা বিদ্যুতৰ খুঁটা আৰু এটা মামৰে ধৰা ট্ৰান্সফৰ্মাৰ থকাৰ উপৰিও আজিলৈকে লাভ নকৰিলে বিদ্যুৎ সেৱা যাৰ ফলত এটুপি খোৱা পানীৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে গাঁওবাসীয়ে ডিব্ৰু সৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ব্ৰহ্মপুত্ৰই দি উঠি আহিছে শতাধিক বনৰীয়া ঘোঁৰা খাদ্যৰ অভাৱত বোকা পলহত লাগি মৃত্যুৰে যুঁজিছে বহুকেইটা বনৰীয়া ঘোঁৰাই বনৰীয়া ঘোঁৰাৰ বসতিস্থল হিচাপে পৃথিৱী বিখ্যাত এখন ঠাই হৈছে ডিব্ৰু সৈখোৱা ৰাষ্ট্ৰীয় উদ্যান
ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ব্ৰহ্মপুত্ৰইদি উটি আহিছে শতাধিক বন ঘৰচীয়া ঘোঁৰা। খাদ্যৰ অভাৱত বোকা পলসত লাগি ধৰি মৃত্যুৰে যুঁজিছে বহুকেইটা বনৰীয়া ঘোঁৰাই। বন ঘৰচীয়া ঘোঁৰাৰ বসতিস্থল হিচাপে পৃথিৱী বিখ্যাত এখন ঠাই হৈছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান। বন ঘৰচীয়া ঘোঁৰাই সৌন্দৰ্য বৃদ্ধি কৰি আহিছে জৈৱ বৈচিত্ৰ্যৰে সমৃদ্ধ ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানখনক। এই ঘোঁৰাৰ নান্দনিক দৃশ্য চাবলৈয়ে বিশ্বৰ বিভিন্ন প্ৰান্তৰ দেশী বিদেশী পৰ্যটকসকল আহে এই উদ্যানলৈ। কিন্তু প্ৰতিবছৰে ভয়ংকৰ বানৰ কবলত পৰি ৰাষ্ট্ৰীয় উদ্যানখনৰ জৈৱ বৈচিত্ৰ্য ধ্বংস হোৱাৰ লগতে প্ৰাণ গৈছে শ শ বিভিন্ন জীৱকুলৰ তথা বন্যপ্ৰাণীৰ। ভিন্ন ৰঙৰ বন ঘৰচীয়া ঘোঁৰা আশ্ৰয়স্থল হিচাপে পৰিচিত ডিব্ৰু চৈখোৱাৰ ৰাষ্ট্ৰীয় উদ্যানখনত হোৱা বানপানীৰ বাবে ঘোঁৰাবোৰৰ না জল না থল অৱস্থাৰ সন্মুখীন হ'বলগীয়া হৈ আহিছে। শেহতীয়াকৈ শ শ ঘোঁৰাৰ জাক ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই গৈ ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে বিভিন্ন চৰ চাপৰিত অৱস্থান কৰা পৰিলক্ষিত হৈছে। এইবাৰ বানৰ পাছতে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ব্ৰহ্মপুত্ৰদি উটি আহিছে শতাধিক বন ঘৰচীয়া ঘোঁৰা। বগীবিল চাপৰিত বোকা পলসত আবদ্ধ বহু ঘোঁৰাক অঞ্চলটোৰ স্থানীয় নৈপৰীয়া ৰাইজে প্ৰত্যক্ষ কৰাৰ পিছত উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। বহুকেইটা ঘোঁৰাৰ স্বাস্থ্য দুৰ্বল হোৱাত উদ্ধাৰৰ বাবে সমস্যাত পৰিছে নৈপৰীয়া ৰাইজ। এই সম্পৰ্কত বন বিভাগক খবৰ দিয়াৰ পাছতো বন বিভাগে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই বুলি অভিযোগ ৰাইজৰ। আপোনাৰ প্ৰায় শতাধিক ঘোঁৰা আহি বাসত আছেহি, তাতে আপোনাৰ খাদ্য সংকটটো হৈছে, প্লাছ পলসত ফচি গৈছে, পলসত তেওঁলোকে ঘূৰা ফুৰা কৰোঁতে ফচি যায়। তাৰে এটাটো আপোনাৰ পোৱালি এটা সেইদিনাখন মৃত্যুমুখতে পৰিলে, আৰু এজনী মাক পোৱালি পানী খাবলৈ আহোঁতে মানে পোৱালিটো মৃত্যুমুখত পৰিলে পলসত ফচি, মাকজনীও প্ৰায় দুইদিনমান ফচি আছিলে। আমাক ইয়াৰে স্থানীয় মাছমৰীয়াসকলে খবৰ দিয়াৰ কাৰণে আমি গৈ মেলি উদ্ধাৰ কৰিলোঁ। আৰু ভাবোঁ মানে প্ৰশাসনো অকণমান এই মাছমৰীয়া বা খৰিকটীয়া এনেকুৱা বিভিন্ন ধৰণৰ মানুহৰ লগত পানী বঢ়া বা পানী কমাৰ বা শুকোৱাৰ সময়ত মানে অলপ যোগাযোগটো ৰাখিব লাগে, কাৰণ তেতিয়া মানে গম পোৱা যায় কি জীৱ জন্তু কি আহিছে কি নাই, কোন বিপদত আছে। আৰু চব ধৰক বন্যপ্ৰাণী বেয়া লাগে, ধৰক আমি মানুহ হ'লেও ধৰকচোন জীৱ এটা যদি দুই তিনিদিন ফচি থাকে, খাবলৈ নাপায়, খাদ্য সংকট, পানী সংকট। প্ৰতিবছৰে ৰাষ্ট্ৰীয় উদ্যানখনৰ বন্যপ্ৰাণীসমূহ বানত মৃত্যুমুখত পৰে এনেদৰে। গতিকে এই ক্ষেত্ৰত চৰকাৰ তথা বন্যপ্ৰাণী সুৰক্ষা কৰা সংস্থাসমূহে ভৱিষ্যতৰ দিনত উপযুক্ত সুৰক্ষা প্ৰদান কৰাটো প্ৰয়োজনীয়। অন্যথা ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানখনত পৰ্যটনৰ সমল হিচাপে থকা বন ঘৰচীয়া ঘোঁৰাসমূহ এদিন ৰাষ্ট্ৰীয় উদ্যানখনৰ পৰা নিশ্চিহ্ন হৈ যাব। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। স্বাধীনতা দিৱসক লৈ কামৰূপ মহানগৰ জিলা পৰিবহণ বিভাগৰ বিশেষ কাৰ্যসূচী। 1 আগষ্টৰ পৰা মহানগৰী